गाइस वेलकम टू बैक माय यूट्यूब चैनल। आज दिन तो आप लोग सकते जाने आज दिन तो आम देश स्वाधीन और आज दिन तो 15 अगस्त और तक बेसि दूर नजा भाभी आज आम घर मानने जो राउंड है एकदम मानने पाचाली है मैं हायबू चाल राउंड है नतुन रास्ता बन से नो रास्ते मैंने राइड कर स्वाधीनता दिवस उपलक्षे और मोर थमार आसामीज टिभि प्राजल दा और भिडियो अपना शेहाल चाहिए। फाइनली गाइस आमार माइलू जो ये पथ तो आम पा गलोहि और मैं अपना कैसी हाबेपुर चारि ये तो हाबेपुर चारि और ये तो आम मैं शर्टकाट रास्ता नेपाली गाँव है और इतना आम माइलू और इतना माइलू जिम्मेबूर मानु आज सको बिहारी सम्प्रदायर मानु है और इतना विशेष अपनी सब्जीपर धर कुहार आनी बहुत मान बहुत इतना बहुत खेती और गाइस यार जगह तो अलग पहाड़ टाइप निचना सब एने मानने आप जगह कने सीधा न मंदिर गाइस आम फाइनली पे आम यारे भाई दुजन पाल नाम कि कैसा पहरी गलो मैं विशेष और आम लगता मंदिर तो गाइस चाहिए भिडिओ मंदिर तो प्रति मानने शिवरात्रि प्रति मानने इतना शिवर क्या मानने विशेष मानने उत्सव है तैयार इतना मेला बहे और आम सौपा इला क्लास 5-6 आसोम साइकिल लार पे इतना मेला उपभोग करूँ विभिन्न ठाईर मानु आए और विभिन्न और मानने इतना अपनी बस्तु देखा बस्तु देख मैं पा जाए और यह लिंग मंदिर है सौ अपना मैं 360 भिउ दूसरा गाइस एटा विशेष दिन अपने तो जाने और मैं अपना इंटरव्यू तो कैसा जो आज दिन आम देश स्वाधीनता और ये दिन मैं भाविल बेलेगत ऊल् नग एटा भाल पवित्र जगत जाऊँ जी जगह अपनालोको देखाओ अपनालोके भाल पाबो और हे गतिके आज मैं ए मंदिर आहिगलु और मोर जाने अपनालोके मोर शिव बाबार मैं भक्त है और तेओर मैं जिमान जगह आछे मैं तेओर किमान जगाते जाबो बिचारु किन्तु आज मैं एटा मिडिल क्लास लरा इमानखिनि मैं पुआ नाय कारणे गतिके आज मैं इमानखिनि अपनालोकक देखाव पा नाय बेलेक राइडारबोरे जिमानखिनि देखाबो पारे भाल भाल गोप्रो किनिबो पारे बात मोर इमानखिनि मोर बाजेट नाय मानु एजोपा गस सरुपरा हे डांगो हय तो मैं विचार मैं सरपर भल गसपुल हमले मानु कह ना मानने मानु कह ना जिमूला भाई दोपाटते चीन तो गति के मो गाय गसजोपा मैं तैनक मजबूत करम सरपर और मैं तैनक आगे विचारिम और अपना सहयोगित सपोर्ट तो फ्रेंड्स और ये पिछफाले एट मोर नजारा आप केमेरा हूँ आना ना मैं अपना देखा
আৰু মই এতিয়া ভাবিছো সেই আপোনালোকক মন্দিৰটো ভিতৰত সোমাই কিছুমান দৃশ্য দেখাওঁ। তো যিবিলাক ধৰক আপোনালোকেও দেখা নাই চাগে, এনেকুৱা আমাৰ এটা মন্দিৰ বহুত ঐতিহ্যৰ মন্দিৰ, প্ৰায় আজি 50-60 বছৰ, প্ৰায় 100 বছৰ হ'ব পাৰে, মই নাজানো। তো আপোনালোকক দেখাম ভিতৰত গৈ, আপোনালোকে চাই থাকিব। গাইজ, আমি ফাইনেলি মন্দিৰত সোমাই গ'লোঁ আৰু তেওঁক সেৱা এটা কৰি লওঁ, সেৱা এটা জনাই লওঁ। আৰু তেওঁক সেৱা কৰিলোঁ আৰু গাইজ চাওক, এইটোৱে হৈছে আমাৰ সেই অতীজৰ শিৱ মন্দিৰ। আজিৰ পৰা প্ৰায় 50-60 প্ৰায় 100 বছৰ হ'ব পাৰে, ঠিক আমি জন্ম নোহোৱা চাগে, আমাৰ দেউতা জন্ম নোহোৱা আগৰো হ'ব পাৰে। তো গাইজ আপোনালোকে চাই থাকক। আৰু বিভিন্ন ইয়াত ৱালত কিছুমান মানে চিত্ৰ অংকন কৰা আছে, এইবোৰ আমাৰ বিভিন্ন আৰ্টিষ্ট আছে, তেওঁলোকে কৰিছে। আৰু ইয়াত সাগৰ মন্থনৰ কিছুমান বিষপান কৰা বাবাৰ দেখাই দিছে। আৰু লগত এইখনে আমাৰ মা পাৰ্বতীক শিৱ বাবাই দাঙি পেলাই কোচত লৈ আছে, এইটো দেখাইছে। আৰু গাইজ এতিয়া আমি সেই ৰাস্তাটো দি পেলাই আমি এতিয়া ওপৰৰ বিষ্ণু মন্দিৰলৈ যাম আৰু আপোনালোকে চাই থাকিব। বিভিন্ন এই চিত্ৰবোৰ, আৰু এতিয়া আমি এই মন্দিৰত ওপৰৰ বিষ্ণু মন্দিৰত এণ্টাৰ কৰি আছোঁ। তো বলক গাইজ। আমি আহি পেলাই বিষ্ণু মন্দিৰ পাই গ'লোহি ওপৰত। আৰু মোৰ লগত প্ৰাঞ্জল দেৱ আহিছে, আপোনালোকক মথনিয়ে কৈছোঁ। আৰু তেওঁ আজি ব্লগিঙতে আহিছে আৰু আপোনালোকক মই বিষ্ণু মন্দিৰটো দেখাম। আহক গাইজ, এয়া ওপৰৰ শ্ৰী বিষ্ণু মন্দিৰৰ ওপৰৰ এয়া দৃশ্য তলৰ। আমি সেই তলত আমাৰ বাইকখন থকা হৈছে, চাওক গাইজ সেই তলত আমাৰ বাইকখন আছে। আৰু আমি এতিয়া এই ওপৰত আহি গ'লোঁ। আৰু ধন্দা প্ৰাণন্দ, আজি কেনেকুৱা লাগিছে কোৱা? সুন্দৰ লাগিছে, মই একচুৱেলি ভবা নাছিলোঁ আজি এই ৰিণ্টুৰ লগত মই এই ঠাইলৈ আহিবলৈ পাম বুলি, কিন্তু ইউটিউবৰ জৰিয়তে আপোনালোকৰ মাজলৈ আহিছোঁ।
আৰু আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আমাৰ যি অঞ্চল আছে এই অঞ্চলত এটা খুব সুন্দৰ শিৱ মন্দিৰ আছে, আপোনালোকে দেখিছে ইয়াতে শিৱ মন্দিৰৰ লগতে বিষ্ণু মন্দিৰো আছে এভাগ। গতিকে এই মন্দিৰ ভাগলৈ আপোনালোকো আহিব, আমি আহিছোঁ আজি প্ৰথমবাৰ বুলি নহয়, আগতেও মই আহিছিলোঁ যদিও, কিন্তু আহিছিলোঁ কিন্তু আজি মই আহি ইয়াত খুব ভাল লাগিছে। আৰু আপোনালোককো আহক। আৰু ৰিণ্টুৰ এটা খুব ধুনীয়া ইউটিউব চেনেল আছে, আপোনালোকে নিশ্চয় দেখিছে, আৰু সেই চেনেলটো আপোনালোকে ছাপোৰ্ট কৰক, খুব ধুনীয়া ধুনীয়া ভিডিঅ' বনাই গৈ আছে। আৰু এই উঠি অহা যিবোৰ নতুন নতুন ইউটিউবাৰ তেওঁলোকক আপোনালোকে অনুপ্ৰেৰণা দিয়ক, যাতে আৰু সিহঁতে খুব ভাল ভাল ভিডিঅ' বনাই আপোনালোকৰ মাজলৈ আনিব পাৰে। ধন্যবাদ, থেংক ইউ, থেংক ইউ প্ৰাঞ্জল দা। আজি প্ৰাঞ্জল দাই যিমানখিনি কৈছে আজি মোৰ মনটো শান্তি লাগি গৈছে। আৰু এনেকুৱা এটা মানে আজিৰ দিনটোত বিভিন্ন জেগাত আমি যাব পাৰিলোঁ হয়, ধৰক বিভিন্ন আমাৰ ইয়াত জেগা আছে, ভাল ভাল পাৰ্ক আছে, আমি যাব পাৰিলোঁ হয়, কিন্তু কিয় অহা নাই, কিয় যোৱা নাই? কাৰণ এনেকুৱা এটা ভাল দিনত আজি যিটো স্বাধীনতা হৈছিল, কাৰণ ভগৱানৰ কৃপাতহে আজি এই দিনটোত স্বাধীনতা, সেই সংগ্ৰামীসকলে আমাৰ দেশখন ব্ৰিটিছৰ পৰা মুক্ত কৰাইছিল। তো ভগৱানৰ কৃপা নোহোৱাকৈ কোনো কাম এটা নহয়, আপোনালোকে সকলোৱে জানে। তো মই ভাবিলোঁ আজি দিনটোত যদি আমি ভগৱানৰ মানে দৰবাৰত বা ভগৱানৰ ঘৰত আহি পেলাই বা তেওঁ মন্দিৰত আহি যদি আমি সেৱাভাগ লৈ আশীৰ্বাদ লৈ যদি আমি এই বছৰটো বা এই আজি দিনটো যদি আমি আৰম্ভ কৰোঁ, তেনেহ'লে ভাবোঁ বহুত ভাল হ'ব আগন্তুক। তো আপোনালোকৰ গাইজ যদি কিবা ভাল কামত, তো ফ্ৰেণ্ডছ আৰু এটা কথা আছে কিন্তু এইখিনিতে, মোৰো এটা ইউটিউব চেনেল আছে, আছামিজ টিভি প্ৰাঞ্জল। আপোনালোকে যদি মোৰ চেনেলটো এবাৰ ভিজিট কৰে আৰু যদি ভাল লাগে ভিডিঅ'বিলাক চাই, তেনেহ'লে মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিব। লগতে মই মানে কি কৰোঁ, কিছুমান নিজৰ ব্লগিং আনো, আৰু মোৰ এজন দাদা আছে, তাৰো খুব ধুনীয়া ধুনীয়া গান কিছুমান মোৰ চেনেলটোত ৰিলিজ কৰোঁ। গতিকে আশা কৰিছোঁ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, মনত ৰাখিব আছামিজ টিভি প্ৰাঞ্জল ইউটিউবত চাৰ্চ কৰিব। আৰু মই কম বুলি ভাবিয়ে আছিলোঁ, আৰু এই দাদাজনৰ আজি চেনেল খোলা প্ৰায় দুবছৰ তিনিবছৰ হৈ গ'ল, আছামিজ টিভি প্ৰাঞ্জল নামত। আৰু তেওঁ আমাৰ যিবোৰ হিষ্টৰিকেল প্লেছ, যিবোৰ আমাৰ বুৰঞ্জী প্ৰসিদ্ধ ঠাই, যিবোৰ আমাৰ মানে খুব আমি নেদেখা ঠাই, গুপ্তময় ঠাই, তেওঁ সেইবোৰ ঠাইত যায়। আমিতো বিভিন্ন জেগা নেচাৰ জেগাত গৈ পেলাই আমি মানে ৰাইড কৰোঁ, আমি ৰাস্তাইদি যাওঁ, তেওঁ কিন্তু পাহাৰ ভৈয়ামত এইবোৰত যায় আৰু বিভিন্ন জেগা আমাক দেখায়। তো গাইজ প্লিজ আপোনালোকক মই আমাৰ এই মন্দিৰটোৰ সকলো সবিশেষ ঠাই দেখালোঁ। আৰু এতিয়া আমি আজি আমাৰ এটা খুব ধুনীয়া খানাও আছে, সেই খানাটো আমি এইটো ভিতৰত এড নকৰোঁ, সেইটো আমাৰ এক্সট্ৰা ব্লগিং হ'ব, এইটো আমাৰ এটা জংগল পাৰ্টি হ'ব। আৰু আপোনালোকক সেইটো এতিয়া নকওঁ, এতিয়া নক'ব প্ৰাঞ্জল দা, আমি পিছত ক'ম আমাৰ গাইজবিলাকক। আৰু গাইজ আজি ভিডিঅ'টো ইমানতে সমাপ্তি কৰিব বিচাৰিছোঁ, কাৰণ আপোনালোকক আজি দিনটোত এটা সৰু সুৰা শ্বট ৰাইড কৰিম বুলি আহিছিলোঁ আৰু এই মন্দিৰটো বিশেষ ঠাইত আপোনালোকক দেখালোঁ। আৰু আপোনালোকে প্লিজ প্লিজ আমাৰ চেনেলটো লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব। আৰু তেওঁৰো এটা চেনেল আছে আছামিজ টিভি প্ৰাঞ্জল, আৰু মোৰ চেনেলটো, যাতে আমি আগুৱাই যাব পাৰোঁ। জয় আই অসম। আজিলৈ ইমানেই।